বতৰ বৰ এটা ঠিক নহয়। আজিও দকা দমকাই কৰি আছে। এইফালে দেখিছে কাপোৰ ধুলোঁ, এইফালে কম্বল এখন ধুই ৰাখি থৈছোঁ, কিন্তু মেলিবলৈ জেগা নাই। এয়া দেখিছে গোটেই মানে কাপোৰে কাপোৰ, আৰু ঘৰৰ ভিতৰৰ কাপোৰ ধুই সেইবোৰ জাপি কুচি এনেকৈ থৈ দিয়া হৈছে। আৰু পুনৰবাৰ আপোনাক সকলোকে স্বাগতম জনাইছোঁ গীতিকাছ কালাৰফুল লাইফৰ অত্যন্ত কালাৰফুল ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে কুশলে আছে, আৰু বিহু বতৰ কাম চাগে সকলোৱে চলি আছে, মোৰো চলি আছে। এয়া দেখিছে কাপোৰ কানি ধুলোঁ, ধুইয়ে আছোঁ, শেষ কেতিয়াও নহয়। মাইকী মানুহৰ কাম কেতিয়াও শেষ নহয়, নহয় নাই বাৰু। আৰু এতিয়া কম্বলখন ধুই মেলি থলোঁ, আৰু মেলিবলৈ জেগা নাই, কৈছোঁ নুশুকালেও নাই, একো টেনশ্যন নাই। কেইদিনলৈকে মুঠতে এনেকুৱা ৰ'দ কৰি থাকিলেও হ'ব, বৰষুণ নিদিলেই হয়। আৰু বিহু যা যোগাৰ কেনেকুৱা কি চলিছে আপোনালোকৰ সৈতে শ্বেয়াৰ কৰি থাকিম, আৰু আপোনালোকৰ ভিডিঅ'বিলাক চাই মই বিহুৰ আয়োজন কেনেকুৱা কি কৰিছে আপোনালোকেও চাই থাকিম। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আৰু শেষত এটা ধুনীয়া কমেণ্ট কৰিব আজিৰ ভিডিঅ'টো চাই দিয়ে, চাই থাকিব ভিডিঅ'। এইফালে দেউতা দি থৈ গৈছিলে লাই গুটি পানী টেঙাৰ কাৰণে, লগতে হোষ্টেলৰ কাৰণেও ৰ'দত দি থৈ গৈছিলে। এয়া দেখিছে দেউতা নাম লিখি থৈ গৈছে কোনখিনি ভাল কোনখিনি বেয়া। দেউতা মানে বহুত মানে চিনচিয়াৰ হয় সকলোবিলাক কামতে, এইখিনি এনেকৈ ভাগ কৰি থৈ গৈছে। এতিয়া মোক কৈ থৈ গৈছে যে কি এইটো লিখা মতেহে ৰ'দত দি থৈছোঁ তেনেকৈয়ে দিবি বুলি, ডলা অদল বদল কৰিলে নহ'ব। আৰু আজি বিহু বতৰ, ঘৰৰ কামৰ লগতে ভাবিছোঁ নিজৰো অকণমান যত্ন লওঁ, নিজৰো অকণমান কিবা এটা কৰোঁ, চুলিত কিবা এটা লগাওঁ ঘৰুৱা, লগতে মুখখনো অকণমান কিবা এটা লগাম। যিহেতু বিহু আহিছে নিজেও অকণমান চাফ চিকুণ হ'ব লাগে ন, অলপ ভাল হ'ব লাগে। সেইকাৰণে বিহু আহি যোৱা হৈ যোৱাৰ লগে লগেতো টাইম নাপাওঁ, সেইকাৰণে আজিয়ে ভাবিছোঁ কৰি লওঁ, আপোনালোকক দেখুৱাই থাকিম, চাই থাকিব। এইখিনি এতিয়া সেইটো ছাইডত ৰ'দত দি লওঁগৈ, ইয়াত ছাঁ পৰিলে এতিয়া কপৌ ফুলপাহি ফুলিয়ে শেষ হ'বলৈ হ'ল, আজিহে দেখা পাইছোঁ। কামৰ ভিৰত মানে চাবলৈ সময় পোৱা নাই। আৰু এতিয়া নৰসিংহৰ পাত কেইটামান ছিঙি লৈছোঁ চুলিত লগাবলৈ। চুলিত লগাবৰ বাবে সেয়া ছিঙি ল'লোঁ, এয়া নৰসিংহৰ পাত, লগতে জবা ফুলৰ কেইটামান কোমলীয়া পাত, আৰু পিঁয়াজ এটুকুৰা আছিলে কটা, সেয়াও দি দিছোঁ। আৰু লগতে এয়া লৈছোঁ একেবাৰে ঘৰৰে এল'ভেৰা, এইখিনি এতিয়া মিক্সিত পিচি লওঁ, তাৰপিছত চুলিখিনিত দিব লাগিব। চুলিত লগোৱাৰ পিছতে ঘৰৰ কাম কৰি থাকিম। এইবিলাক আচলতে কামবিলাক খুব নিজৰ যত্ন কামৰ মাজতে ল'ব লাগিব, আমি খুব কম সময় পাওঁ মাইকী মানুহবিলাকে নহয় জানো। তথাপিও আপোনালোকে যিমান পাৰে নিজৰ অকণমান কেয়াৰ ল'বলৈ চেষ্টা কৰিব। ময়ো এতিয়া কামৰ মাজতে নিজলৈ অকণমান সময় উলিয়াই এইখিনি মিক্সিত পিচি লগাই থৈ দিলেই হৈ যায়, তাৰপিছত গা ধোৱা টাইমত, পিছত যিহেতু কাম বন কৰি এটা আকৌ গা ধোৱা হ'বই, সেইকাৰণে তেতিয়া চুলিখিনি ধুই দিম। আপোনালোকো অকণমান নিজৰ যত্ন ল'ব দেই, আনৰ বাবে ইমান সময় দিওঁ আমি, নিজৰ কাৰণে কিন্তু খুব কম সময় লওঁ। তাৰ ভিতৰতে অকণমান নিজৰ কাৰণে 5 মিনিট হ'লেও নিজৰ কাৰণে সময় এটা উলিয়াবচোন বাৰু আপোনালোকে। ময়ো খুব কম উলিয়াওঁ সেইকণ সময়, তথাপিও উলিয়াবলৈ চেষ্টা কৰোঁ, নিজৰ মনটোৰ ওপৰতে কথা, চেষ্টা কৰিবচোন, নিশ্চয় পাৰিব সময় উলিয়াবলৈ। প্ৰায় হৈ গৈছে, মোৰ এই তলৰখিনিত নহ'ব, অকল গুৰিটোতহে লগাইছোঁ। চাবলৈ গ'লে কিমান কম সময় নহয়নে বাৰু, এইকণ সময়ে আমি উলিয়াব ন, আপোনালোকে উলিয়াব দেই, চেষ্টা কৰিব, নিজক অকণমান সজাই পৰাই ৰাখিবলৈ চেষ্টা কৰিব। ময়ো মাজে মাজে ৰাখোঁ আৰু, তথাপিও ভাল লাগে কেতিয়াবা নহয়নে, নিজক যদি সজাই ৰাখে। হৈ গ'ল, এতিয়া যাওঁ বাৰীলৈ। মানুহজনে বিহুৰ বাবে পিঁয়াজ খান্দি আছে, অসমীয়া পিঁয়াজ, যিটো আমাৰ সৰু পিঁয়াজ বুলি কয়, বাৰীত আছে। বলকচোন যাওঁ, আপোনালোককো দেখুৱাম। ওলাইছে নাই? তোমালৈ আঙুৰ কেইটামান লৈ আহিছোঁ খাবলৈ। ওলাইছে, কটাৰীখন আনিছিলেনে? মজা,
অসমীয়া পেঁয়াজ গরু বিহুর বেশি তো হেয়ার কাটি দিছা। এতিয়া ভাত পানী খাই গা পা ধুইও আজৰি ভাবিছোঁ কেইযোৰমান কটন যোৰা কৰোঁ বুলি স্কিন পেইণ্টিং বিহুৰ গিফ্টৰ কাৰণে। কালাৰকেইটা কেনেকুৱা লাগিছে কমেণ্ট কৰি আপোনালোকে জনাব দেই। অকণমান বিহু বতৰ ব্ৰাইট কালাৰে আনিছোঁ, কেইযোৰ কৰিব পাৰোঁ সেইটো গম নাপাইছোঁ, কিন্তু উলিয়াই লৈছোঁ এইকেইটা কালাৰে হয়। এতিয়া কৰি লওঁ, তাৰপিছত আপোনালোকক দেখুৱাম কেনেকুৱা কি কৰিলোঁ কালাৰ। আৰু যোৱাকালি যিহেতু কাপোৰ কেইযোৰ কৰোঁতে বহুত দেৰি হৈ গ'ল, সেইকাৰণে দেখুৱাব নোৱাৰিলোঁ। আজি দেখুৱাইছোঁ এইযোৰ, এযোৰ ব্লু কালাৰত জাপি কৰিছোঁ বগা। আৰু নিজেই যিহেতু কামখিনি কৰিব জানোৱে, এইবাৰ ভাবিছোঁ হাতে কৰি নিজে সকলোকে দিম বুলি গিফ্ট। এইযোৰ হৈছে চিলভাৰত আছে, ৰাণী পিংকত। এয়া কেনেকুৱা লাগিছে কাপোৰকেইযোৰ কমেণ্ট কৰি জনাব। এখন মেখেলা আৰু এযোৰ কৰিলোঁ বগা, বগাত ৰঙা দিছোঁ। এয়া এখন মেখেলা। স্কিন পেইণ্টিং খুব চলিছে আজিকালি। আৰু এখন চাদৰ, চাদৰ মাজতো আছে, ইমান খুলি দেখুওৱা নাই যিহেতু মই গিফ্টৰ কাৰণে কৰিছোঁ, অলৰেডি মোৰ জাপা কোচা হৈ গ'ল। আৰু এযোৰ আছে এয়া লাইট পিংক, বেবী পিংকত ব্লেক কৰিছোঁ। এখন মেখেলা, এখন চাদৰ, খুব মৰম লাগিছে এযোৰ। আৰু একে একে ৰাণী কালাৰত আছে এইটো, বগা কৰিছোঁ একেটা ফুলেই, এটা চিলভাৰত এটা হোৱাইট কালাৰত কৰিছোঁ এখন চাদৰ। আৰু এযোৰ আছে য়েল্ল'ত ৰেড কৰিছোঁ। আৰু দুযোৰমান কেইযোৰমান অৰ্ডাৰো পিছে, গোটেইকেইযোৰ গিফ্টৰ কাৰণে নহয়, আৰু এগৰাকীয়ে খুজিছে গিফ্ট কৰিবলৈ এইকেইযোৰ। এখন মেখেলা আৰু এখন চাদৰ। এয়া